মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ চাগে এইকেইদিন বৰ আমনি লাগিছে নহয়নে আমাৰো আমনি লাগিছে এতিয়া কৰিবা কি আমনি লাগিলেও আমাৰ কিন্তু এটা ভাল কাম হৈ আছে নহয়নে বাৰু তোমালোকে পঢ়া শুনা কৰি আছা মই ক্লাছ দি আছোঁ গতিকে আমাৰ পঢ়া শুনা ক্ষতি হোৱা নাই আৰু তোমালোকে আটাইতকৈ ভাল কাম হৈছে বুলি এইটোকে ধৰিব পাৰা গম পাইছানে আটাইতকৈ আমাৰ ভাল কামটো হৈছে এই পঢ়া শুনা কৰি থকাটো আৰু তোমালোকে লগৰ কাম লগে লগে কৰি যাবা যি কাম দিয়া হয় সেয়া লগে লগে তোমালোকে কৰিবা পাছলৈ কিন্তু পেলাই নথবা ফূৰ্তি মনেৰে কৰিবা সদায় সদায় তোমালোকে আগবাঢ়ি যাবা যোৱাবাৰ মই তোমালোকক কিবা এটা দিছিলোঁ কৰিবলৈ নহয়নে বাৰু এই গাড়ীখনত থকা চৰ চিহ্নবোৰ ব্যৱহাৰ কৰি পেলাই শব্দ লিখিবলৈ দিয়া হৈছিলে নহয়নে তোমালোকে চাগে কৰিছা নহয়নে বাৰু ঠিক আছে মই তোমালোকক শিকাই দিছিলোঁৱেই এতিয়া আমি তাৰ তলৰ প্ৰশ্নটোলৈ চাওঁ পাঠভিত্তিক প্ৰশ্নোত্তৰবোৰ আমি কৰিবই লাগিব চোৱা এইখিনি চোৱাচোন তাৰ লগত আগতে এটা কথা সুধোঁ তোমালোকে নিশ্চয় পদ্যটো মুখস্থ কৰিলা আৰু নোচোৱাকৈ লিখিবলৈ যত্ন কৰিবা আৰু তাৰ যিবিলাক শুৱনি বস্তু আছে সেইবোৰৰ নামৰো তালিকা কৰিবা ঠিক আছে এতিয়া ছাৰ তলত দিয়া প্ৰতিটো শব্দৰে দুটাকৈ বাক্য সাজু আহাঁ তোমালোকৰ কাৰণে অকণমান আঁচহুৱা বস্তুবোৰে এইখিনি অকণমান আঁচ হোৱা যেন লাগিব তোমালোকৰ নহয়নে কাৰণ তোমালোকে যোৱাবাৰো তেনেকৈ কৰিবলৈ নাপালাই গতিকে এতিয়া বাক্য সাজা বাক্য সাজোঁ মানে এতিয়া আমি কি কৰিব লাগে সেইটো তোমালোকে বুজি পোৱাই নাচাগে নহয়নে সেইকাৰণে তোমালোকে কৰিব পৰা নাই উদাহৰণ এটা দিয়া হৈছে চোৱা শুৱনি এই যিটো আমি বাক্য সাজিম সেই বাক্যটোত এই শব্দটো আমাৰ থাকিবই লাগিব তেতিয়াহে আমি এই শব্দটোক লৈ বাক্য সাজা হ'ব এতিয়া চোৱা ইয়াত আমাৰ গাঁওখন অতি শুৱনি দেখিছানে এই শুৱনি শব্দটো ইয়াত ব্যৱহৃত হৈছে ব্যৱহাৰ কৰা হ'ল এই বাক্যটোত তাৰমানে এই শব্দটোৱেদি আমি এটা ধুনীয়া বাক্য সাজিলোঁ তাৰপিছত চোৱাচোন দুটাকৈ দিছানে কৰিবলৈ হৰিণৰ চকুযুৰি শুৱনি দেখিছানে শুৱনি মানে দেখিবলৈ ভাল লাগে ধুনীয়া নহয়নে বাৰু দেখিবলৈ যিটো ভাল সেইটোৱে শুৱনি এতিয়া তোমালোকে এইফালে মন কৰা মনোহৰ মনোহৰ মানে মনোমোহা অতি মোহনীয় ৰচকী মানে অকণমান ৰং চঙীয়া ধূনপেচ মাৰি ফুৰা মিলিজুলি মানে একেলগে থকা মিলাপ্ৰীতিৰে থকা সেইটোৱে বুজায় এতিয়া মই তোমালোকক বাক্য ৰচনাখিনি কৈ দিছোঁ তোমালোকে ইয়াত মই দি দিছোঁ তোমালোকে চাই চাই এইখিনি কৰি থোৱা ইয়াত চোৱাচোন এয়া চোৱা শুৱনি আমাৰ গাঁওখন অতিকৈ শুৱনি ইয়াত মই আচলতে মাৰি দিছোঁ তোমালোকেও মাৰিবা তাৰমানে আমি যে এই শব্দটোৰে এই বাক্যটো সাজিলোঁ তাৰ এটা আমাৰ চিন হয়নে শুৱনি দুটা দুটা কৈছে নহয় গতিকে দুটা দুটা লিখিছোঁ শুৱনি আমাৰ আঘোণৰ পথাৰ এইটোকে দেখিছানে মনোহৰ নামঘৰৰ চৌহদত বকুলৰ মনোহৰ শাৰী শাৰী মানে লাইন লাইনকৈ থোৱা যিবোৰ ৰুৱে সেইবোৰকে কয় শাৰী দীঘল শাৰী ধুনীয়াকৈ বকুলৰ বকুল বকুল গছবোৰ নামঘৰৰ চৌপাশে ৰুই দিছে শাৰী শাৰীকৈ সেইটোৱে মনোহৰ শাৰী তাৰপিছত চোৱা মনোহৰ আৰু এটা দিছোঁ ভাৰতৰ উত্তৰত মনোহৰ পৰ্বতমালা মানে দেখিবলৈ মোহনীয় পৰ্বতমালা আছে ভাৰতৰ উত্তৰত আৰু তোমালোকে আৰু এভাগেইও লিখিব পাৰা ভাৰতৰ উত্তৰত মনোহৰ গিৰিমালা গিৰিমালেই পৰ্বত হয়নে সেই তেনেদৰে তোমালোকে লিখিবা ৰচকী আমাৰ গাঁৱত পেহীক ৰচকী বাই বুলি মাতে তাৰমানে এইটো বুজাইছে যে কাৰোবাৰ পেহীক এজনী আছে অলপ ধূম পেচ মাৰি ফুৰে কাৰণে মানুহবোৰে তাইক কি বুলি কয় ৰচকী বাই বুলি মাতে হয়নে সেইটোৱেই আমাৰ গাঁৱত পেহীক ৰচকী বাই বুলি মাতে আৰু এটা ৰচকী চোৱা ৰচকী পখিলাজনীয়ে দেও দি ফুৰিছে দেউদি ফুৰা মানে এবাৰ ওপৰলৈ এবাৰ তললৈ বেকাবেকীকে দৌৰি ফুৰা উৰি ফুৰা সেইটোকে কৈছে দেও দি ফুৰিছে ৰচকী পখিলাজনীয়ে দেও দি ফুৰিছে মিলিজুলি ওচৰ চুবুৰীয়াৰ লগত মিলিজুলি থাকিব লাগে মিলিজুলি আমি লগৰীয়াৰ লগত মিলিজুলি থাকোঁ দেখিছানে এই গোটেইকেইটা বা দুটাকৈ বাক্য সাজিলোঁ তোমালোকে আৰু বেলেগ পাৰিলে আৰু সাজিবা মই কিন্তু সজাৰ নিয়মটো তোমালোকক দেখুৱাই দিলোঁ ঠিক আছে তাৰপিছত আৰু এটা কাম আছে চোৱা তোমালোকৰ এইখিনি দিয়া আছিলে যে এইয়া তলত আঁচটনা শব্দৰ বিপৰীত অৰ্থ বুজোৱা শব্দৰে খালী ঠাই পূৰ কৰোঁ আহা দেখিছানে ইয়াত আমি খালী ঠাই পূৰ কৰিব লাগে ইয়াত এটা দেখুৱাই দিয়া আছে আমি সেইটোকো চাওঁ সৰু নামঘৰ বিপৰীত মানে কি ওলোটাটো নহয়নে তাৰ ওলোটাটোক কয় বিপৰীত অহা নহা আছে নাই হয় নহয় তাৰমানে ওলোটাটোক কয় বিপৰীত হয় বুলি ক'লে আমি নহয় বুলি ক'ম নহয় বুলি ক'লে হয় বুলি ক'ম নহয়নে আছে বুলি ক'লে আমি নাই বুলি ক'ম নাই বুলি ক'লে আমি আছে বুলি ক'ম সেই কথাবোৰে হৈছে বিপৰীত শব্দ অৰ্থ বিপৰীত অৰ্থ বুজাব লাগিব ইয়াত হৈছে সৰু নামঘৰ এটা দিছে তোমালোকক বৰনামঘৰ পকা ধান তেতিয়াহ'লে আমি কি বুলি ক'ম কেঁচা ধান ইয়াত চন্দ্ৰবিন দিবা দেই একত একাৰে তাৰ ওপৰত চন্দ্ৰবিন দিবা কেঁচা ধান তাৰপিছত চোৱা ভৰা বাৰীখনি তেতিয়াহ'লে আমি ক'ম খালী বাৰীখনি খতাকাৰ ল দীৰ্ঘ কাৰেদি খালী বাৰীখনি তলে দি বাট আমি ক'ম ওপৰেদি বাট নহয়নে উল্টাটো হ'লনে সেয়াই হ'ল বিপৰীত শব্দ অৰ্থ বুজোৱা শব্দ গতিকে তোমালোকে সেইখিনি চাবা আৰু তোমালোকে এটা তোমালোকে এটা প্ৰকল্প কৰিব লাগিব কাৰণ যিহেতু এতিয়া গ্ৰীষ্মৰ বন্ধ তোমালোকক এটা প্ৰকল্প প্ৰকল্প দিয়া হৈছে সেইটো তোমালোকে কিন্তু কৰিব লাগিব ইয়াত দিয়া হৈছে যে বিভিন্ন ধৰ্মৰ উপাসনা গৃহৰ ছবি সংগ্ৰহ কৰি সঠিক ঠাইত ছবিবোৰ আঠা লগোৱা তোমালোকে এই কিতাপত নলগাবা বহীতে লগাবা কাৰণ কিতাপত লগালে কিতাপখন বেয়া হৈ যাব কেতিয়াবা এই কিতাপখন আমি ঘূৰাই লওঁ নহয় কেতিয়াবা নোহোৱা ল'ৰা ছোৱালী বানপানীত হেৰুৱা কিতাপ হেৰুওৱা ল'ৰা ছোৱালীক আমি দিবলগীয়া হয় নহয় সেইবাবে তোমালোকে কিতাপত নলগাবা বেলেগ এখন বহীত লগাবা যদি বহীও তোমালোকৰ নাথাকে আগৰ যোৱা বছৰৰ লিখা কাট পেঞ্চিলেৰে লিখা বহীবোৰ মোহাৰি মোহাৰি তাতে আঠা দি লগাবা এতিয়া মই তোমালোকক দেখুৱাইছোঁ চোৱা উপাসনা গৃহ উপাসনা গৃহ মানেনো কি য'ত মানুহে পূজা অৰ্চনা কৰে ভগৱানক চিন্তা কৰে ভাবে সেয়াই সেই ঘৰটোকে কয় উপাসনা গৃহ কিছুমান মানুহে মন্দিৰলৈ যায় নহয়নে শিৱ মন্দিৰ থাকে কালী মন্দিৰ থাকে দুৰ্গা মন্দিৰ থাকে হনুমান মন্দিৰ থাকে সেইবোৰলৈ যায় কিছুমান মছজিদলৈ যায় মুছলমানসকলে মছজিদলৈ যায় খ্ৰীষ্টিয়ানসকলে গীৰ্জাঘৰলৈ যায় চাৰ্চলৈ যায় নহয়নে আকৌ শিখসকলে গুৰুদ্বাৰলৈ যায় আৰু বৌদ্ধ বৌদ্ধিষ্টসকলে বৌদ্ধ মঠলৈ যায় আৰু নামঘৰলৈ আমাৰ অসমীয়া মানুহবোৰ হিন্দু ধৰ্মৰ মানুহবোৰ নামঘৰলৈ যায় নহয়নে বৈষ্ণৱ ধৰ্মৰ মানুহ নামঘৰলৈ যায় গতিকে তোমালোকে এই আটাইবোৰৰ ছবি সংগ্ৰহ কৰিব লাগিব আৰু তোমালোকে বা বাতৰি কাকততো পাব পাৰা কেতিয়াবা কি হয় দোকানত দোকান দোকানৰ পৰা বস্তু বান্ধি নিয়া কাগজতো থাকে সেইকাৰণে সেইবোৰ চা কেতিয়াবা পালে সংগ্ৰহ কৰি থ'ব লাগে কাটি কুটি ধুনীয়াকৈ থ'ব লাগে মই তেনেকৈয়ে থৈ দিছোঁ নহয় এ চোৱাচোন কেনেকুৱা এ চোৱা বিভিন্ন ধৰ্মৰ উপাসনা গৃহ এইবিলাক ঘৰ এতিয়া তোমালোকে এনেকৈ বহী এখনত লগাবা এইটো চোৱা এইটো হ'ল মন্দিৰ এইটো শিৱ মন্দিৰ শিৱদৌল দেখিছানে এইটো সেই শিৱসাগৰৰ শিৱদৌলটো হয় নাইনে তেনেকুৱা লগা নাইনে হয় মন্দিৰ আকৌ এয়া মছজিদ মুছলমানসকলে আজান দিয়ে যে সেই মছজিদ তাৰপিছত গীৰ্জা এইয়া ক্ৰছ চিনটো দেখিছা নহয় এইটো গীৰ্জাঘৰ আমি তেনেকেই চিনি পাম গুৰুদ্বাৰ এইটো অমৃতসৰৰ স্বৰ্ণ মন্দিৰটোৱে একো গুৰুদ্বাৰ